নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল যিসকল ছাত্ৰ ছাত্ৰীয়ে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত পঢ়ি আছে সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে লৈ চোৱা যে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ অসমৰ প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীয়ে ভিডিঅ'টো প্ৰথমৰ পৰাই শেহলৈকে অতি মনোযোগেৰে চাই যাবা আজি এইটো ভিডিঅ'তে আলোচনা কৰিম গুৱাহাটী ইউনিভাৰ্চিটিৰ এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ কৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ইউ জি যিসকল ছাত্ৰ ছাত্ৰীত পঢ়ি আছে পি জিত যিসকল ছাত্ৰ ছাত্ৰীয়ে পঢ়ি আছে এল এল বিত যিসকলে পঢ়ি আছে বি এ ডিত পঢ়ি আছে যিসকলে এ টি ডি চিত পঢ়ি আছে সেইসকল ছাত্ৰ ছাত্ৰীৰ পৰীক্ষাটো অনলাইনত হ'ব

বৰাক বিভিন্ন কলেজৰ ছাত্ৰ ছাত্ৰীয়ে অনলাইন পৰীক্ষাৰ দাবীত নামিছে ৰাজপথত কৈছে অনলাইন পৰীক্ষাৰ দাবীত ৰাজপথত হেজাৰ হেজাৰ ছাত্ৰ ছাত্ৰীয়ে যিহেতু এইবছৰ পাতিব লাগে অনলাইন পৰীক্ষা অফলাইনত নহয় যিসকল ছাত্ৰ ছাত্ৰীৰ তিচি ফাৰ্ষ্ট ছেমিষ্টাৰ থাৰ্ড চেমিষ্টাৰ ফিফ ছেমিষ্টাৰ এল এল বি যিসকল ছেমিষ্টাৰ পৰীক্ষা আছে বি এডৰ যিসকল ছাত্ৰ ছাত্ৰীৰ পৰীক্ষা আছে সেই সকলোসমূহ পৰীক্ষা অনলাইন পতাৰ দাবী জনাইছে হাজাৰ হেজাৰ ছাত্ৰ ছাত্ৰীয়ে এইবোৰ প্ৰতিবাদ কৰিছে হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰীয়ে অনলাইন পৰীক্ষা পতাৰ বাবে অনলাইন পৰীক্ষাৰ দাবীত ৰাজপথত বৰাক লগতে অন্যান্য জিলাসমূহতো লগতে ছচিয়েল মিডিয়াতো তীব্ৰ প্ৰতিবাদ কৰিছে ছাত্ৰ ছাত্ৰীসকলে কাৰণ এটাই কৈছে যে ছাত্ৰ ছাত্ৰীসকলৰ এইবাৰ অনলাইনত পৰীক্ষাসমূহ হব লাগে কিয়নো যিহেতু বহুতো ছাত্ৰ ছাত্ৰীয়ে অনলাইনত ক্লাছ কৰিছিল বৰাকৰ বিভিন্ন কলেজৰ ছাত্ৰ ছাত্ৰীসকলে শিলচৰ ৰাষ্ট্ৰীয় গাইপথ অৱৰোধ কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰি ছে অনলাইন পরীক্ষা পতার যে আঠ ঘন্টা ধৰি বিভিন্ন শ্লোগানেৰে সাব্যস্ত কৰে প্ৰতিবাদ প্ৰায় আঠ ঘণ্টা এই প্ৰতিবাদ সাব্যস্ত কৰিছে ছাত্ৰ ছাত্ৰীসকলে ছাত্ৰ ছাত্ৰী সকলৰ এটাই দাবী পৰীক্ষাসমূহ অনলাইনত হব লাগে ছাত্ৰ ছাত্ৰীসকলৰ দাবী মানি নললে আন্দোলন অধিক তীব্ৰতৰ কৰাৰ দাবী ছাত্ৰ সমাজৰ ছাত্ৰীসকল তোমালোকে যদি এইটো ভিডিঅ'ৰ জৰিয়তে কিবা বুজাত বিদাইছে তেনেহলে কমেণ্ট বক্সত জনাব এইটো ভিডিঅ'ৰ জৰিয়তে ইয়াকে বুজাইছে যে ছাত্ৰ ছাত্ৰীসকলৰ যিসমূহ পৰীক্ষা আছে ছেমিষ্টাৰ পৰীক্ষা সেই পৰীক্ষাসমূহ ছাত্ৰ ছাত্ৰীসকলক অনলাইনত পাতিব লাগে বহুতো ছাত্ৰ ছাত্ৰীয়ে তীব্ৰ প্ৰতিবাদ কৰিছে ৰাস্তা ঘাটত প্ৰতিবাদ কৰাৰ লগতে ছ'চিয়েল মিডিয়াতো তীব্ৰ প্ৰতিবাদ কৰিছে একাংশ ছাত্ৰই লগতে কলেজসমূহৰ ছাত্ৰ ছাত্ৰীয়ে এই প্ৰতিবাদ কৰি ছাত্ৰ ছাত্ৰীসকলৰ অনলাইন পৰীক্ষাসমূহ পাতিব লাগে অফলাইন বাতিল কৰি অনলাইনত পাতিব লাগে ছাত্ৰ ছাত্ৰীসকলৰ পৰীক্ষা